शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি। আলফা স্বাধীনৰ বিস্ফোৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। অস্তিত্ব ৰক্ষাৰ বাবে আলফাই দুই এটা বিস্ফোৰণ কৰে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু আলফা স্বাধীনৰ বিস্ফোৰণে অসমৰ অৰ্থনীতি পিছুৱাই নিব বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। চৰকাৰে ঋণ লোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে যে মোৰ মূৰৰ ওপৰত কোনো ঋণ নাই, কাৰ মূৰৰ ওপৰত ঋণ আছে বুলিও সংবাদ মাধ্যমক প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰী। মানুহৰ মূৰৰ ওপৰত ঋণৰ বোজা আছে বুলি একাংশই এনে কৈ থাকে, এয়া সাহিত্যিকৰ ভাষা। ৰাজ্যত বহু বিবাহ বন্ধ কৰিবলৈ বদ্ধপৰিকৰ বিজেপি চৰকাৰ। ৰাজ্যত শীঘ্ৰে বন্ধ হ'ব বহু বিবাহ। 4 ফেব্ৰুৱাৰীত বহু বিবাহ বন্ধ কৰিবলৈ আহিব বিধেয়ক, আৰু এই ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। গৃহ বিভাগৰ অনুমোদন পালেই শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব নিলম্বিত ADC সুকন্যা বৰা। চাকৰিৰ পৰাও বৰ্খাস্ত হ'ব সুকন্যা। দুটাকৈ বেংক একাউণ্টত 1 কোটিতকৈ অধিক ধন জমা আছে। বৰ্তমান গুৱাহাটী এৰি অন্য ঠাইলৈ যাব নোৱাৰিব সুকন্যা বৰা। এতিয়াও আৰু বহুত তথ্য আহিবলৈ বাকী আছে। পঞ্জাব নেশ্যনেল বেংকৰ পৰা তথ্য আহিবলৈ বাকী আছে। CM ভিজিলেন্সৰ তদন্তত সহযোগিতা সুকন্যাই নাই কৰা। ইতিমধ্যে সুকন্যাৰ বিৰুদ্ধে দুটাকৈ বিভাগীয় তদন্ত চলি আছে। সুকন্যাই প্ৰথমে পিতৃৰ নামত সম্পত্তি ক্ৰয় কৰি তাৰ পিছত সেই সম্পত্তি তেওঁ দেউতাকৰ পৰা উপহাৰ হিচাপে পোৱা বুলি নিজৰ নামলৈ আনে। সুকন্যাৰ পাছপৰ্ট সন্দৰ্ভত ব্যুৰ অফ ইমিগ্ৰেশ্যনলৈ পত্ৰ প্ৰেৰণ কৰিছে CM ভিজিলেন্সে, যাতে সুকন্যা বৰাই অসম এৰি কলৈকো যাব নোৱাৰে। CM ভিজিলেন্সৰ মাৰাথন জেৰাৰ সন্মুখীন হৈছে সুকন্যা বৰা। তদন্তত কোনো সহযোগিতা নাই কৰা, কিন্তু তদন্তকাৰী বিষয়াই যেতিয়া ধমক দিলে তেতিয়া কান্দি কান্দি বহু কথা উল্লেখ কৰিলে সুকন্যাই। IAS শেৱালি দেৱী শৰ্মাৰ জামিন নাকচ। বিশেষ ন্যায়াধীশৰ আদালতে জামিন নাকচ কৰিলে। STERT পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত শেৱালি দেৱী শৰ্মা। এতিয়াও কেন্দ্ৰীয় কাৰাগাৰত শেৱালি দেৱী শৰ্মাৰ লগতে 2G জোঁৱায়ো আছে। STERT পুঁজিৰ 105 কোটি টকাৰ কেলেংকাৰীৰ অভিযুক্ত হৈছে শেৱালি দেৱী শৰ্মা। সমগ্ৰ কেলেংকাৰীত নাম সাঙুৰ খাই গ্ৰেপ্তাৰ হৈছিল STERTৰ বহু বিষয়া কৰ্মচাৰীৰ লগতে RTI কৰ্মী আৰু কেইবাগৰাকীও সাংবাদিক। অৱসৰপ্ৰাপ্ত সামেদ আলীৰ গুৱাহাটীৰ 4 ঠাইত বিশাল সা সম্পত্তি আছে। 31টা বিভিন্ন বেংকৰ পাছবুকো ইতিমধ্যে CM ভিজিলেন্সে জব্দ কৰিছে। পানী টেংকী, চিলিঙতো আনকি ধনৰ সন্ধানত ভিজিলেন্সে অভিযান চলাই আছে। এটাৰ পাছত আনটো সম্পত্তিৰ তথ্য পোহৰলৈ আহিছে সামেদ আলী। দক্ষিণ শৰণীয়াত সুবিশাল দুটাকৈ অট্টালিকা আছে, এটা এপাৰ্টমেণ্ট আছে। এপাৰ্টমেণ্টত সামেদ আলীৰ 4টা অত্যাধুনিক ফ্লেট আছে। তাৰোপৰিও আৰু গুৱাহাটীৰ বিভিন্ন ঠাইত তেওঁৰ আৰু সম্পত্তি আছে। সৰু মটৰীয়াত আন এটা 3 মহলীয়া বিল্ডিং আছে। মহানগৰীৰ হাউকুচিটো মাটি সম্পত্তি আছে। বৰাক ভেলীটো সামেদ আলীৰ সম্পত্তি থকাৰ তথ্য পোৱা গৈছে, কাৰণ তেওঁ কৰিমগঞ্জত কৰ্মৰত আছিল। এই মুহূৰ্তলৈকে সামেদ আলীয়ে কোনো বেংকৰ লকাৰৰ তথ্য জানিবলৈ নাই দিয়া। লকাৰত বহু পৰিমাণৰ নগদ ধন থকাৰ সন্দেহ প্ৰকাশ কৰিছে CM ভিজিলেন্সে। পানী টেংকী, চিলিঙত ধন বিচাৰি অভিযান চলাইছে CM ভিজিলেন্সে। অন্য ব্যক্তিৰ নামতো সামেদ আলীয়ে ক্ৰয় কৰি ৰাখিছে কেইবাখনো বিলাসী বাহন। সামেদৰ পাছপৰ্টত বহুকেইখন বিদেশ ভ্ৰমণৰ তথ্য পোৱা গৈছে। ভিজিলেন্সৰ তদন্তত কোনো সহযোগিতা নাই কৰা সামেদে যিসমূহ জিলাত কাৰ্যনিৰ্বাহ কৰিছিল সেইসমূহ জিলাৰ সংশ্লিষ্ট কৰ্তৃপক্ষলৈ CM ভিজিলেন্সে পত্ৰ প্ৰেৰণ কৰিছে। বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিবলৈ যোৰহাটত উপস্থিত নিয়াৰ দল। আৰক্ষীৰ সৈতে নিয়াই চলাইছে বিস্ফোৰণৰ তদন্ত। সেনা ছাউনীত বৃহস্পতিবাৰৰ সন্ধিয়াৰ বিস্ফোৰণক লৈ এতিয়াও অব্যাহত আছে ৰহস্য। যোৰহাটৰ লিচুবাৰীত বিস্ফোৰিত হৈছিল গ্ৰেনেড। আৰক্ষীৰ সৈতে নিয়াৰ বিস্ফোৰণৰ তদন্ত অব্যাহত আছে। সেনা ছাউনীত সংঘটিত এটা ডাষ্টবিন চুচুৰমুখ হৈ গৈছিল এই বিস্ফোৰণৰ ফলত। বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লৈছিল আলফা স্বাধীনে। তিনিচুকীয়া আৰু শিৱসাগৰৰ পাছত যোৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ সমগ্ৰ উজনি অসমত এতিয়া আতংক বিৰাজ কৰিছে। আলফা স্বাধীনক প্ৰত্যাহ্বান জনাইছে DGP জিপি সিঙে। আৰু ইফালে তিনিচুকীয়া, শিৱসাগৰ, যোৰহাটত ধাৰাবাহিক বোমা বিস্ফোৰণৰ পাছত আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙক আলফা স্বাধীনে চেলেঞ্জ কৰিছিল। তাৰে উত্তৰ হিচাপে কালি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কৈছিলে যে মই কাহিলিপাৰাত থাকোঁ, উলুবাৰীত মোৰ কাৰ্যালয়, ইয়াত মোক লগ কৰিব পাৰে। সংবাদ মাধ্যমলৈ ইফালে তাৰে উত্তৰ হিচাপে কেপ্টেইন ৰুমেল অসমে এক পত্ৰ প্ৰেৰণ কৰিছে আৰু তাত জিপি সিঙক প্ৰত্যাহ্বান জনাইছে আলফা স্বাধীনে।
ডিজিপিলৈ আলফা স্বাধীনৰ ভাবুকি ভৰা পত্ৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া ডিজিপিক ভাবুকিহে দিছে আলফা স্বাধীনে ভাবুকি দিলে ডিজিপি জিপি সিং লুকাই থাকিব নেকি বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী আলফা স্বাধীনত কোটাঘাটৰ খবৰ সাংবাদিকে অধিক প্ৰচাৰ কৰিলে ৰাজ্যখনৰহে ক্ষতি হ'ব কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে যে এনে ঘটনা স্বাভাৱিক নিজৰ অস্তিত্ব প্ৰতিপন্ন কৰাৰ বাবে বছৰি দুই এটা ঘটনা আলফা স্বাধীনে কৰি থাকে তাক লৈ চিন্তা কৰিবলগীয়া নতুনত্ব একো নাই উজনিত আলফা স্বাধীনে গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰাৰ মাজতে আলফাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ প্ৰতিক্ৰিয়া চেতিয়াই কয় যে আলোচনাপন্থী আলফা আৰু আলফা স্বাধীন দুটা হৈছে পৃথক সংগঠন আলোচনাপন্থী গোটৰ শান্তি চুক্তিক সমৰ্থন নকৰে আলফা স্বাধীনে পূবে অৰুণাচল প্ৰদেশক জংঘলী ৰাজ্য বুলি ভাবিছিল 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত সলনি হ'ল অৰুণাচলৰ প্ৰেক্ষাপট 2014 চনৰ পিছতে অভূতপূৰ্বভাৱে উন্নয়ন হ'ল অৰুণাচলৰ নিউজ 18ৰ সাংবাদিক কমলিকা সেনগুপ্তাৰে হোৱা সাক্ষাৎকাৰতে মন্তব্য কৰিলে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে নৈৰাজ্য বিয়পাই চৰকাৰক নিজৰ দাবী মানি ল'বলৈ বাধ্য কৰিব খুজিছিল সংসদ ভৱন কাণ্ডত জড়িত ললিত ঝা এণ্ড কোম্পানীয়ে পাটিয়ালা হাউচ আদালতক এই কথা জনালে তদন্তকাৰী আৰক্ষীয়ে সংসদ কাণ্ডৰ চিন ৰিক্ৰিয়েট কৰাৰ বাবে অনুমতি বিচাৰিব তদন্তকাৰী আৰক্ষীয়ে ঘটনাৰ পাছত ৰাজস্থানলৈ পলাই যোৱা মূল অভিযুক্ত ললিত ঝাই দিল্লী জয়পুৰ সীমান্তত পেলাই দিছিল নিজৰ মোবাইল ফোন আনকি গ্ৰেপ্তাৰ হোৱা অভিযুক্ত ক্ৰমে সাগৰ শৰ্মা মনোৰঞ্জন দি নীলম দেৱী আৰু অমল সিন্দেও মোবাইল ফোন কেইটাও জ্বলাই ধ্বংস কৰিছিল ললিত ঝাই দিল্লী আৰক্ষীৰ জিম্মাত থকা অভিযুক্ত অমল সিন্দেৰ সৈতে কথা পাতিবলৈ ব্যাকুল হৈ পৰিছে পিতৃ মাতৃ মহাৰাষ্ট্ৰৰ লাতুৰৰ অমল সিন্দেৰ সাক্ষাৎ বিচাৰি আৰ্জি পিতৃ মাতৃ সেনা আৰু আৰক্ষীত চাকৰি নোপোৱাৰ বাবে পুত্ৰ অমল সিন্দে সংসদ কাণ্ডত জড়িত হোৱা বুলি ভাষ্য পিতৃ মাতৃ নগাঁও ডিমৌগুৰিত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে ভস্মীভূত হৈছে এটা ঘৰ কৰুণা দাস নামৰ লোকজন ভাড়াতীয়া হিচাপে আছিল ঘৰটোত অগ্নিকাণ্ডৰ সময়ত ঘৰত কোনো নাছিল ঘৰৰ ভিতৰত সকলো সামগ্ৰী জুইত জাহ যায় অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে ভূমি ঘূৰাই পালে অম্বিকাগিৰি ৰায়চৌধুৰী পৰিয়ালে দীৰ্ঘদিনে অন্য এটা পৰিয়ালে দখল কৰি আছিল ভূমিখিনি এটা দালাল চক্ৰই ভূমিখিনি বিক্ৰী কৰিছিল পৰিয়ালটোক দালাল চক্ৰটোৱে জালিয়াতিৰে নথি প্ৰস্তুত কৰি বিক্ৰী কৰিছিল অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালৰ ভূমি ভূমি কেলেংকাৰীত ঘটনাত গ্ৰেপ্তাৰ হৈছিল মণ্ডলসহ ছজন অভিযুক্ত অৱশেষত ডক্টৰ কৌমেদী ৰায়চৌধুৰীয়ে ঘূৰাই পালে এই ভূমিখিনি 22 জানুৱাৰীত মুকলি হ'ব বহুপ্ৰতীক্ষিত ৰাম মন্দিৰ আনুষ্ঠানিক উদ্বোধনৰ বাবে সাজু হৈছে ৰাম জনমভূমি ৰামলালাক প্ৰতিষ্ঠাৰ বাবে সাজু হৈছে সমগ্ৰ দেশবাসী একেখন মঞ্চত সন্ত ভক্ত ন্যাসৰক্ষী ৰামায়ণী পণ্ডিত ভক্তৰ সুবিধাৰ বাবে 19 জানুৱাৰীৰ পৰা ৰেল বিভাগৰ তৰফৰ পৰা 1000ৰো অধিক বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে ৰাম মন্দিৰ মুকলিৰ 100 দিনলৈকে চলাচল কৰিব বিশেষ ৰেল ৰামলালাক প্ৰতিষ্ঠাৰ পূৰ্বে আজি অযোধ্যাত নেত্ৰক 18ৰ বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে পোহৰলৈ আহিছে ঢেকিয়াজুলি শিশু নিৰ্যাতনকাৰী পৰিচয় শিশুক নিৰ্যাতন চলোৱাজনৰ প্ৰকৃত নাম জিতেন খোদাল লম্পটোৰ ঘৰ জোৰা দিয়াৰ মহিলা আলিত হনুমান মন্দিৰৰ পূজাৰীৰ লগত গোপনে থাকে জিতেনে দাদুৰ শৰ্মা বুলি ভুৱা পৰিচয় দি পূজাৰীৰ লগত দীৰ্ঘদিন ধৰি আছিল লম্পটো দুটি শিশুক নিৰ্যাতন চলোৱা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল লম্পটো মোবাইল চুৰিৰ সন্দেহত দুটি শিশুক বেয়াকৈ মাৰপিট কৰিছিল জিতেন খোদালে নিশাই গ্ৰেপ্তাৰৰ কথা টুইটাৰে জনাইছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা এগৰাকী মহিলা ন্যায়াধীশৰ এখন পত্ৰই জোকাৰিছে সমগ্ৰ দেশ এগৰাকী জিলা বিচাৰপতিৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ আনিছে মহিলা ন্যায়াধীশগৰাকীয়ে আনকি এলাহাবাদ উচ্চ ন্যায়ালয়ৰ অভিযোগ দিয়াৰ পাছতো গা লৰা নাছিল কোনো এটা পক্ষৰ কাৰো পৰা ন্যায় নোপোৱাৰ পাছত ভুক্তভোগী মহিলা ন্যায়াধীশে ঘটনাৰ বিৱৰণী দি পত্ৰ লিখিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ তাৰ পাছতে দেশজুৰি চৰ্চিত হ'ল মহিলা ন্যায়াধীশ উত্তৰ প্ৰদেশৰ বান্দা জিলাত নিয়োজিত হৈ থকা ন্যায়াধীশগৰাকীৰ এই পত্ৰ ইতিমধ্যে ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছু আৰু শিক্ষাৰ্থীৰ উত্তাল প্ৰতিবাদ নাবালিকা ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা অধ্যক্ষ চিৰঞ্জীৱ ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰি মুকলি কৰি দিয়াৰ পাছতে অধিক উত্তপ্ত হৈ পৰিছে পৰিস্থিতি শিক্ষাৰ্থী আৰু আছুৰ প্ৰতিবাদী ৰেলীত বাধা মৰাণ আৰক্ষীৰ আৰক্ষীৰ সৈতে আছু আৰু শিক্ষাৰ্থীসকলৰ হতাহতি ঘটনাক লৈ বিদ্যালয়ৰ সন্মুখতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি অসম চৰকাৰৰ কৃষি বিভাগৰ উদ্যোগত আজিৰে পৰা আৰম্ভ হৈছে অষ্টম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা 2023 তিনিদিনীয়া কাৰ্যসূচীৰে খানাপাৰাৰ অসম পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে এই মেলা কৃষিমন্ত্ৰী অতুল বৰাকে আদি কৰি কেইবাজনো মন্ত্ৰীৰ উপস্থিতিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভণি কৰে কৃষি মেলাখনি ৰাজ্যৰ কৃষকসকলে উৎপাদিত বিভিন্ন ফচলৰ প্ৰদৰ্শনী আৰু বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে এই মেলাত কৃষি সন্দৰ্ভত ভিন্ন বিষয়ত বিশেষজ্ঞসকলৰ সৈতে এই মেলাতে মত বিনিময় কৰিব কৃষকসকলে বিটিআৰ চৰকাৰৰ তৃতীয় বৰ্ষপূৰ্তি বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োৰ সংবাদমেল হোটেল দিল্লীত প্ৰমোদ বড়োৰ সংবাদমেল চৰকাৰৰ খতিয়ান দাঙি ধৰিলে প্ৰমোদ বড়োৱে
কাজানত পথ সুরক্ষা সপ্তাহ কার্যসূচীত পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্য যা 19 নভেম্বরতে আরম্ভ করা বাইক র্যালিটি শুক্রবারে 3000 কিলোমিটার বাট অতিক্রম করে বোকাজানত উপস্থিত হয় রাইজক বাহন চলার ক্ষেত্রে সজাগ সাবধান হবলে আহ্বান জানায় মন্ত্রীগুলি বাইক চলার সময় হেলমেট পরিধান করা চারিচকীয় বাহন চলার সময় সকলকে সিট বেল্ট পরিধান করবলে আহ্বান পরিবহন মন্ত্রীগুলি উল্লেখযোগ্য যে বিগত বর্ষ সংঘটিত বিভিন্ন দুর্ঘটনা 2954 লোকে মৃত্যুমুখ পড়বলিয়া হয়েছে বিজয় দিবস উপলক্ষে দিল্লির রাষ্ট্রীয় যুদ্ধ স্মৃতি সৌধত মাল্যার্পণ কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিং সিডিএস জেনেরেল মনোজ পাণ্ডে মাল্যার্পণ করে নৌসেনা মুরব্বী এডমিরেল আর হরিকুমার আর আইএএফৰ ভাইস চিফ এয়ার মার্শাল অমরপ্রীত সিং এরপর রাষ্ট্রীয় ঘাইপথত কয়লা ভর্তি ট্রাক দুর্ঘটনাগ্রস্ত মার্ঘেরিতার দিকৰ পৰা আহি থকা অবস্থাত ডিগবৈ আর্মি কেম্পৰ সমীপতে নিয়ন্ত্রণ হেরায় বাগৰি পৰে কয়লা ভর্তি ট্রাক দুর্ঘটনার পিছতে পলায়ন করে ট্রাকখনৰ চালক আর হ্যান্ডিকার ডিমাহাসাও স্বায়ত্তশাসিত পরিষদ নির্বাচনত 28খন আসনের বাবে প্রার্থিত্ব বিচারি আবেদন করলে 87গৰাকীয়ে অসম সরকার শক্তি আর ক্রীড়া বিভাগের মন্ত্রী নন্দিতা গার্লুসাই 9 নম্বর মাইবাং স্টি ইস্ট আর 20 নম্বর কুংজুম পরিষদীয় সমষ্টির বিজেপি টিকট বিচারিছে বর্তমানের সিএম দেবলাল গার্লুসাই দ্বিতীয়বার 19নং দেহাঙ্গী পরিষদীয় সমষ্টির বিজেপির টিকট বিচারিছে এফালে প্রাক্তন সিএম নিরঞ্জন গোজাই 16 নম্বর ডিউংব্রা আর 19 নম্বর দেহাঙ্গীর বিজেপির প্রার্থিত্ব বিচারিছে 17নং গরমপানী পরিষদীয় সমষ্টির সর্বাধিক 7গৰাকীয়ে বিজেপির টিকট বিচারি আবেদন পত্র জমা দিছে আনহাতে খারটং আর জিনাম আসনত বিজেপির টিকটর জনপ্রিয়তা নাই তারপর মাত্র 1গৰাকী বিজেপির টিকট বিচারি আবেদন করেছে মহাৰাষ্ট্ৰত ৰাজ্যিক বিধান পৰিষদক লোকায়ুক্ত বিধেয়ক গৃহীত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে এই বিধেয়কক লৈ আন্না হাজাৰেৰ সৈতে মিলিত হৈছিল বাৰ্তালাপত লোকায়ুক্ত বিধেয়কত মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পৰিষদ অন্তৰ্ভুক্ত হ'ব ইতিমধ্যে মহাৰাষ্ট্ৰ বিধানসভাই পূৰ্বৰ অধিৱেশনত বিধেয়কখন গৃহীত কৰিছে অবৈধ কাঠ মিলৰ বিৰুদ্ধে তামোলপুৰত বন বিভাগ এছ এছ বি আৰু আৰক্ষীৰ যৌথ অভিযান অভিযানত জব্দ দুটাকৈ অবৈধ কাঠ কলা মিল জব্দ হৈছে কাঠ কলা মেচিনসহ বহুমূল্যৱান গছৰ খুঁটা তামোলপুৰৰ কুমাৰীকাটা আঞ্চলিক বন বিভাগৰ নেতৃত্বত চলে অভিযান জব্দকৃত মেচিনৰ সামগ্ৰী আৰু গছৰ কুণ্ডাসমূহৰ মূল্য আনুমানিক 6 লক্ষাধিক হ'ব বুলি জানিবলৈ দিছে বন বিভাগে সংগীতানুষ্ঠানৰ বাবে গুৱাহাটীত উপস্থিত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী অৰিজিত সিং কলিকতাৰ পৰা ইণ্ডিগ' বিমানযোগে বৰ্ষা বিমানবন্দৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী আৰু আজি সন্ধিয়া বৰ্ষাপাৰাত আছে অৰিজিত সিঙৰ সংগীতানুষ্ঠান অষ্টম কয়াকুশীৰ গ্ৰন্থ আৰু বাণিজ্য মেলাত উপস্থিত সাংসদ গৌৰৱ গগৈ মই ক'ত নিৰ্বাচন খেলিম সেয়া ডাঙৰ কথা নহয় মোৰ কাৰণে গোটেই অসমখনেই মোৰ সমষ্টি মই সংসদত প্ৰয়োজনত কাৰ্বি আংলঙৰ কথাও কওঁ ছয় জনগোষ্ঠীৰ কথাও কওঁ এয়াৰগানৰ গুলী গিলি প্ৰতীক্ষা হাস্পাতালত চিকিৎসাধীন এটি 4 বছৰীয়া শিশু শিশুটিৰ ঘৰ নগাঁও চামগুৰি কাৱৈমাৰী কেৰ্কেটুৱা মাৰিবলৈ ব্যৱহাৰ কৰা এয়াৰগানৰ গুলী খাই চিকিৎসাধীন হৈ আছে শিশুটি অস্তিত্ব সংকটত উত্তৰ গুৱাহাটী সমীপৰ কুৰুৱাস্থিত দিহিং সত্ৰ আহোম ৰজা কণ্টপেশ্বৰ সিংহৰ দিনতে প্ৰতিষ্ঠিত ওপৰ কুৰুৱাৰ দিহিং সত্ৰ আজি নিশ্চিহ্ন প্ৰায় বেদখলকাৰী কবলৰ পৰা এই সত্ৰখনৰ মাত্ৰ 2 বিঘা মাটিহে এতিয়া আছেগৈ সত্ৰখনৰ বহু সম্পত্তি চুৰি হোৱাৰ অভিযোগ কুমলীগড়ৰ 39নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ঐতিহাসিক দেওপাহাৰৰ দুজোপা বিশেষ গছ আৰু এই বিশেষ গছ দুজোপাই বছৰ বছৰ ধৰি আকৰ্ষণ কৰি আহিছে ঘাইপথেৰে অহা যোৱা কৰা লোকসকলৰ লগতে দেওপাহাৰ চাবলৈ অহা লোকসকলক 39নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এই গছ দুজোপা গছত সৰিয়হ ফুলাৰ সময়ত বাহ লৈহি জাক জাক হৈ সেই দৃশ্য সকলোকে আকৰ্ষিত কৰে আৰু এইবাৰো দেওপাহাৰলৈ অহা পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই গছ দুজোপা ৰঙিয়াৰ হৰদত্ত বীৰদত্ত ভৱনত ৰাজ্যিক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন প্ৰতিষ্ঠাৰ সম্প্ৰসাৰণ কেন্দ্ৰ শৰাইঘাটৰ ফালৰ পৰা প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে দুদিনীয়াকৈ অনুষ্ঠিত এই শিবিৰত গাঁও পঞ্চায়ত উন্নয়ন পৰিকল্পনা সম্পৰ্কে মহিলাসকলক প্ৰশিক্ষণ দিয়া হৈছে আৰু যথেষ্ট সংখ্যক মহিলাই অংশগ্ৰহণ কৰিছে প্ৰশিক্ষণ অনুষ্ঠানটোত ৰঙিয়াৰ 15খন পঞ্চায়তৰ প্ৰায় সহস্ৰাধিক মহিলাই অংশগ্ৰহণ কৰিছে প্ৰশিক্ষণ শিবিৰৰ প্ৰথম দিনাখন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন প্ৰতিষ্ঠানৰ প্ৰবক্তা ডেইজি দাস কুলজিত ৰাজবংশীয়ে মহিলাসকলক প্ৰশিক্ষণ দিয়াৰ উপৰিও মত বিনিময় কৰে হাজোৰ শংকৰ আজান পায়োনিয়ৰ শিক্ষা সদনৰ উদ্যোগত প্ৰতি বছৰে প্ৰদান কৰা হ'ব শংকৰ আজান শিক্ষা বঁটা প্ৰয়াত মমত আলীৰ সোঁৱৰণত প্ৰতি বছৰে প্ৰদান কৰিবলগীয়া এই বঁটা প্ৰদান অনুষ্ঠানৰ শুভাৰম্ভণি কৰা হয় বৰম্বৈ শংকৰ আজান ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল প্ৰাংগণত
এইবার বৰিগোপ হাজো উচ্চতম মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিকত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ঋতুমণি কলিতাক শংকৰ আজান শিক্ষা বঁটা প্ৰদান কৰা হয়। আনহাতে এই অনুষ্ঠানতে বৰম্বৈ শংকৰ আজান পায়োনিয়াৰ একাডেমীৰ কৃতি শিক্ষাৰ্থী ধৃতি কলিতাক শংকৰ আজান প্ৰেৰণা শিক্ষা বঁটা প্ৰদান কৰা হয়। নগাঁও কণ্ডলী পথাৰত বিগত এটা মাহ ধৰি অসুস্থ হৈ থকা এটা বন্য হস্তীক সুস্থ কৰিবলৈ বন বিভাগৰ সমান্তৰালভাৱে উঠি পৰি লাগিছে স্থানীয় ৰাইজ। ৰাইজে দৈনিক হাতীটোক যোগান ধৰিছে খাদ্যৰ পৰা এমাহ পূৰ্বে জনাঞ্চলত প্ৰৱেশ কৰিছিল হাতীটো। বাবৰিত আঘাত পোৱাৰ হাতীটোক ৰাইজে এতিয়া কলগছ যোগান ধৰিছে। বন বিভাগেও আঘাতপ্ৰাপ্ত হাতীটোক চিকিৎসা চলাই আছে। ৰাজ্যত সততে দেখিবলৈ পোৱা হাতী মানুহৰ সংঘাতৰ বিপৰীত এখন ছবি দেখিবলৈ পোৱা গৈছে, য'ত হাতী আৰু মানুহৰ বন্ধুত্ব দেখিবলৈ পোৱা গৈছে। হোজাইত গান্ধী ময়দান বজাৰত তীব্র উত্তেজনা। এজন যুৱকক চোৰৰ সন্দেহত ৰাইজে কৰায়ত্ত কৰি সোধালে উত্তম মধ্যম। যুৱকজন ডংকি গাঁৱৰ ৰফিক উদ্দিন বুলি জানিব পৰা গৈছে। ৰেল ষ্টেচনৰ পৰা ৰেল যাত্ৰীৰ মোবাইল কাঢ়ি পলায়ন কৰা অৱস্থাত ৰাইজে খেদি খেদি কৰায়ত্ত কৰে যুৱকজনক। বাদুংদুপ্পা কলাকেন্দ্ৰত অনুষ্ঠিত হৈছে চতুৰ্দশ আণ্ডাৰডাছ চাল্ট্ৰি 2023 আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহ। 15 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা এই নাট সমাৰোহ 17 ডিচেম্বৰলৈকে চলিব। এই নাট সমাৰোহত দেশৰ বিভিন্ন প্ৰান্তৰ নাট্যগোষ্ঠীৰ নাট্যদলে নাট প্ৰদৰ্শন কৰিব। বাদুংদুপ্পা কলাকেন্দ্ৰৰ শালনীৰ তলত অনুষ্ঠিত এই নাট সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত প্ৰয়াত শুক্ৰাচাৰ্য ৰাভাৰ পৰিচালিত ৰাভা ভাষাৰ নাট মাদায়া মুচি মঞ্চস্থ কৰা হয়। কৃত্ৰিমতা পৰিহাৰ কৰি প্ৰাকৃতিক পৰিৱেশৰ মাজত শালনীবাৰীৰ মাজত মুকলি মঞ্চত অনুষ্ঠিত নাট সমাৰোহত ব্যৱহাৰ হোৱা নাই কোনো লাইট বুলি বাৰম্বাৰ কাজিৰঙাৰ বন বিভাগক খবৰ দিছে যদিও গুৰুত্ব নিদিয়াৰ অভিযোগ। সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হোৱা মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যই জামিন পোৱাৰ পাছতে ৰিজাৰ্ভ ক্লজ কৰা হ'ল। মৰাণহাট থানাৰ অচি দুলাল গগৈক স্কুল চলি থাকোঁতে শ্ৰেণীকোঠাত সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল অধ্যক্ষগৰাকী। মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দুলাল গগৈয়ে প্ৰয়োজনীয় তথ্য পাতি আদালতত জমা নিদিয়াৰ বাবে লম্পট চিৰঞ্জিত ভট্টাচাৰ্যই জামিন পোৱাৰ অভিযোগ আনিছিল। বহু লোকে শিক্ষা বিভাগে চাকৰিৰ পৰা নিলম্বন কৰিলে মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্য। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে ইয়াৰ 26টা সমষ্টিতে আয়োজন কৰিছে ঐক্য বিজয় প্ৰগতি শীৰ্ষক গণ সমাৱেশ। 4 অক্টোবৰত প্ৰথমখন সমাৱেশ পৰিষদখনৰ মহামায়া সমষ্টিত আৰম্ভ হৈছিল। শনিবাৰে 1 নং দুৱাৰ আমলা পৰিষদীয় সমষ্টিৰ ডালিমবাৰীত অনুষ্ঠিত হৈছে গণ সমাৱেশ। দেশপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ। ক্ৰাইম ব্ৰাঞ্চৰ জালত লাট মণ্ডল আৰু অধিবক্তা। জানুৱাৰীত আলোচনাপন্থী আলফাৰে সম্পন্ন হ'ব চৰকাৰৰ চুক্তি, নতুন দিল্লীত ঘোষণা মুখ্যমন্ত্ৰী। বনাঞ্চল বেদখলৰ বাবে শোণিতপুৰত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। এই সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ আৰ টি আই কৰ্মী দিলীপ নাথে পত্ৰ প্ৰেৰণ কৰিছে। শোণিতপুৰত হাতী মানুহৰ সংঘাতক লৈ উদ্বিগ্ন কেন্দ্ৰ, মুখ্য সচিব আৰু বন বিভাগলৈ প্ৰেৰণ কৰিছে পত্ৰ। বিষয়টো পৰ্যালোচনা কৰি উত্তৰ দিয়াৰ নিৰ্দেশনা। গহপুৰৰ সমষ্টিৰ বুথ লেভেল এজেণ্ট প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। কংগ্ৰেছৰ চৰকাৰ হলে 15 বছৰৰ অধিক সময় সাংবাদিকতা কৰা সকলো সাংবাদিকক পেঞ্চন দিয়া হ'ব। লখিমপুৰৰ বগীনদী আদৰ্শ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বড়ো সঞ্চালকালয়ৰ অধীনৰ বিদ্যালয়ত অন্তৰ্ভুক্ত কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া বগীনদী অঞ্চলত। দবকাৰ বুঢ়ীগাঁও বনগাঁও প্ৰাথমিক বিদ্যালয়খনত বিগত দুমাহ ধৰি এজনো শিক্ষক নাই, জহীক হৈ গৈছে বিদ্যালয়খন। আদিবাসী আৰু সংখ্যালঘু সম্প্ৰদায়ৰ লোকে বসবাস কৰা এই গাঁওখনত কণ কণ ল'ৰা ছোৱালীৰ জীৱন ধ্বংসমুখলৈ ঠেলি দিয়াৰ অভিযোগ। হোজাইৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত বিধানসভা পৰ্যায়ৰ সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা। মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কৰ পৰা ৰোহিত শৰ্মাক আঁতৰাই দিয়াৰ পিছতে ক্ষুব্ধ হৈ পৰিছে ৰোহিতৰ লগতে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগীসকল। কংগ্ৰেছে 6খন আসন পাব, প্ৰাৰ্থী নিৰ্বাচন সঠিক হলে 9খন আসন পাব পাৰে, এই মন্তব্য কৰিছে প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই। বোকাখাটৰ বালিজান 2 নং আদৰ্শ মিচিং গাঁৱত বন্যহস্তীৰ সংঘাত। হাতীয়ে ভাঙিলে মিচিং গাঁৱৰ পোনাকি দলৰ বাসগৃহ। হাতীয়ে ভাঙি তহিলং কৰিলে এঘৰ পৰিয়ালৰ ভঁৰাল। গৌ সুৰক্ষা আইনক কেৰেপ নকৰে গৌ মাফিয়াই। যোৰাবাটত যোৱা পুনৰ জব্দ অবৈধভাৱে গৰু সৰবৰাহ কৰা, চোৰাং গৰু সৰবৰাহ কৰা ভৰ্তি 2খন বাহন। আজি উন্নয়ন খণ্ডৰ অন্তৰ্গত ৰামবিয়াৰ ভঁৰালী গাঁও পঞ্চায়তৰ চৌহদত বিকশিত ভাৰত সংকল্প যাত্ৰা বিশেষ সভা। বিটিআৰৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সৈতে সুচল যাতায়াতৰ প্ৰতি লক্ষ্য ৰাখি বিটিআৰ চৰকাৰৰ বড়োলেণ্ড ট্ৰান্সপৰ্ট চাৰ্ভিচেহে আৰম্ভ কৰিলে কিট্ৰাপ নিয়ন্ত্ৰিত 4খনকৈ বিলাসী বাছ সেৱা। এইবাৰ ঠিকাদাৰক ধমক দুলীয়া জনৰ বিধায়ক তেৰজ গোৱালাৰ কছাৰী পথাৰৰ নৱনিৰ্মিত 6খন বিচনাযুক্ত প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নিৰ্মাণত কেলেংকাৰী সংঘটিত হোৱা বুলি ঠিকাদাৰ অশোক জালানে জনাইছে। তামোলপুৰত পুনৰ হাতীৰ আক্ৰমণত নিহত হৈছে 2জন লোক। হাতীৰ আক্ৰমণত নিহত ৰাজেশ তিৰ্কী আৰু অজয় মিন্স পথাৰৰ পৰা গৰু আনিবলৈ যোৱাৰ সময়তে হাতী আক্ৰমণ কৰে ব্যক্তি 2জনক। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই 1538 চনত নিৰ্মাণ কৰোৱা চামধৰা গড় বেদখলকাৰী কবলত কলিয়াবৰ মহকুমা ৰঙাগড়াত 37 নম্বৰ ঘাইপথে দ্বিখণ্ডিত কৰা গড়টোত ৰোপণ কৰা হাজাৰ হাজাৰ গছ নোহোৱা হ'ল। গড় কাটি ঘৰ নিৰ্মাণ কৰিছে একাংশই সংশ্লিষ্ট বিভাগ তথা প্ৰশাসনৰ নিৰ্বিকাৰ ভূমিকাত ক্ষোভ প্ৰকাশ কৰিছে প্ৰাক্তন মন্ত্ৰী কুনীন হাজৰিকা।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।